সন্তানসকলৰ পৰা প্ৰতিপালন পাবলৈ সক্ষম হয়। যোৱা বছৰ স্বাধীনতা দিৱসৰ এই মঞ্চত থিয় হৈ আমি সিদ্ধান্ত লৈছিলো যে অসমৰ চৰকাৰী কৰ্মচাৰীসকলক আমি তিনিদিনকৈ ছুটি দিম, যাতে তেওঁলোকে পিতৃ মাতৃৰ লগত সময় কটাব পাৰে। এইবাৰো আমি সিদ্ধান্ত লৈছো যে চৰকাৰী কৰ্মচাৰীসকলক এইবাৰো আমি জানুৱাৰী মাহত তিনিদিনকৈ ছুটি দিম, যাতে তেওঁলোকে পিতৃ মাতৃক পৰ্যটনৰ স্থল, তীৰ্থস্থান আদিলৈকে লৈ যাব পাৰে। মই অসমৰ বেচৰকাৰী খণ্ডৰ সকলো প্ৰতিষ্ঠানকে এনেধৰণৰ সুবিধা বেচৰকাৰী খণ্ডৰ কৰ্মচাৰীসকলৰ বাবেও আগবঢ়াবলৈ মই আহ্বান জনাম। শ্ৰদ্ধা ৰাইজ, আমাৰ বাবে দ্বিতীয় দায়িত্ব, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে আমাৰ সমগ্ৰ ৰাজ্যখনতে জল সংৰক্ষণৰ বাবে আমি প্ৰতিখন জিলাত 75টাকৈ অমৃত পুখুৰী, অমৃত সৰোবৰ আমি নিৰ্মাণ কৰিব লাগিব। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আহ্বানক সন্মতি জনাই, সঁহাৰি জনাই আমাৰ ৰাজ্যখনত অমৃত পুখুৰী নিৰ্মাণৰ কাম হাতত লোৱা হৈছে। মই অসমবাসী ৰাইজক অনুৰোধ কৰিম যে আমি 3.5 কোটি লোকৰে সমৃদ্ধ এখন ৰাজ্য, এই স্বাধীনতাৰ অমৃত মহোৎসৱৰ সময়ত আমি যদি সকলোৱে এডালকৈ যদি গছ ৰোপণ কৰোঁ, অসমত 3.5 কোটি নতুন গছ জন্ম হ'ব, যাক আমি অমৃত বৃক্ষ বুলি ক'ম। এই অমৃত মহোৎসৱৰ সময়ত প্ৰতিগৰাকী অসমবাসীয়ে এডাল কৰি গছ ৰোপণ কৰক, গছডালত নিজৰ সন্তানৰ দৰে প্ৰতিপালন কৰক আৰু গ্লোবেল ৱাৰ্মিঙৰ বিৰুদ্ধে যুঁজ দিয়ক। মই অসমবাসী ৰাইজক অমৃত বৃক্ষৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ অনুৰোধ জনাম। শ্ৰদ্ধা ৰাইজ, সৰ্বপল্লী ৰাধাকৃষ্ণনে কৈছিল, শিশুসকল হল ভৱিষ্যতৰ প্ৰতিশ্ৰুতি, মানৱ সত্তাত নিহিত হৈ থকা মূল্যৱান গুণ ৰাখি বিকশিত কৰিবলৈ তেওঁলোকক উপযুক্তভাৱে প্ৰশিক্ষিত কৰি তুলিব লাগিব। শ্ৰদ্ধা ৰাইজ, শিশুসকলৰ বাবে আজি আমাৰ ৰাজ্যখনত চাৰিওফালে অংগনবাদী কেন্দ্ৰ নিৰ্মাণ হৈছে। এই অংগনবাদী কেন্দ্ৰসমূহত চৰকাৰে শিক্ষক দিয়ে, চৰকাৰে নিউট্ৰিচিয়াছ ফুডৰ ব্যৱস্থা কৰে, কিন্তু তাৰ উপৰিও এই অংগনবাদী কেন্দ্ৰসমূহ ৰাইজৰ আন্দোলন হ'ব লাগিব। মই অসমবাসী ৰাইজক আহ্বান জনাম, আমি প্ৰতিজন ব্যৱসায়ীয়ে 1টা অংগনবাদী কেন্দ্ৰ এডপ্ট কৰিব পাৰোঁ নেকি? আমাৰ চৰকাৰী চাকৰিয়ালজনে নিজৰ গাঁৱৰ অংগনবাদী কেন্দ্ৰটোক এডপ্ট কৰিব পাৰে নেকি? কলেজ এখনে 2টা অংগনবাদী কেন্দ্ৰ এডপ্ট কৰিব পাৰে নেকি? আমাৰ জন্মদিনৰ দিনাখন আমি অংগনবাদী কেন্দ্ৰলৈ গৈ ল'ৰা ছোৱালীক 2টা খেলনা উপহাৰ দিব পাৰোঁ নেকি? আমাৰ চেষ্টা হ'ব লাগিব এই বছৰটোত আমি যাতে আমাৰ অংগনবাদী কেন্দ্ৰসমূহ এডপ্ট কৰিব পাৰোঁ আৰু অংগনবাদী কেন্দ্ৰসমূহৰ জৰিয়তে আমি অসমৰ ভৱিষ্যত প্ৰজন্মক যাতে আমি গঢ় দিব পাৰোঁ, আমি নিৰ্মাণ কৰিব পাৰোঁ। প্ৰতিজন সফল ব্যক্তিয়ে 1টা অংগনবাদী কেন্দ্ৰ এডপ্ট কৰক, তাৰ বাবে এই স্বাধীনতাৰ তিৰংগ পতাকাৰ তলত থিয় হৈ মই আপোনালোকক আহ্বান জনাম। শ্ৰদ্ধাৰ ৰাইজ, আমাৰ গাঁওসমূহ সংস্কৃতি আৰু অৰ্থনীতি উভয়ৰে পীঠস্থান। আমি যেতিয়া নগৰলৈ আহোঁ, আমি আমাৰ গাঁওখনক পাহৰি যাওঁ। মই অসমবাসী ৰাইজক, বিশেষকৈ নগৰত থকা ৰাইজক আহ্বান জনাম যে বছৰত 1 সপ্তাহ হ'লেও নিজৰ গাঁওখনলৈ উভতি যাওক, নিজৰ ল'ৰা ছোৱালীক গাঁওখনলৈ লৈ যাওক, মানৱীয় প্ৰমূল্য শিকিব। ল'ৰা ছোৱালীয়ে গাঁৱৰ সেউজীয়া পৰিৱেশত অসমখনক ভাল পাবলৈ শিকিব। আৰু মই অসমৰ প্ৰত্যেকখন গাঁৱক গাঁওখনৰ জন্মদিন বা ভিলেজ ডে অবজাৰ্ভ কৰিবলৈ অনুৰোধ জনাম, যাতে সেই গাঁওখনৰ জন্মদিনটোত সমগ্ৰ অসমতে বাস কৰা সেই গাঁওখনৰ ৰাইজ সেই গাঁওখনলৈ উভতি যাব পাৰে। 3টা দিন যাতে গাঁৱৰ নান্দনিক পৰিৱেশৰ মাজত থাকি আমাৰ যি ৰুট বা আমি মূলৰ লগত আমাৰ হেৰাই যোৱা সম্পৰ্কক আমি পুনৰ এবাৰ প্ৰতিষ্ঠা কৰিব পাৰোঁ। শ্ৰদ্ধাৰ ৰাইজ, অৰ্গেনিক ফাৰ্মিং আমাৰ বাবে বাই ডিফল্ট এক মহা অস্ত্ৰ।
যোৱা কেইদিনমানত আমি দেখিছো অসমৰ আনারস গৈ দুবাই পাইছেগৈ, তেজপুৰৰ লেচুয়ে লণ্ডনৰ বজাৰ পাইছেগৈ, কাৰ্বি আংলঙৰ জিঞ্জাৰে আজি বিশ্বৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। মই আপোনালোকক আহ্বান জনাম যে ৰাসায়নিক খেতিৰ লগে লগে অসমৰ কৃষকসকলে যাতে নেচাৰেল ফাৰ্মিং বা অৰ্গেনিক ফাৰ্মিঙৰ ওপৰত গুৰুত্ব দিয়ে, তাৰ বাবে মই সকলোকে আহ্বান জনাম। শ্ৰদ্ধাৰ ৰাইজ, মই এটা সৰু উদাহৰণ দিম। মই স্বাস্থ্যমন্ত্ৰী আছিলোঁ, মেডিকেল কলেজত যাওঁ, ৰাইজক দেখা পাওঁ সদায় ডায়েবেটিচ, সদায় লিভাৰৰ বেমাৰ, সদায় কলেষ্ট্ৰলৰ বেমাৰ। হস্পিটেলত গৈ আমি চিকিৎসালৈ আন এটা বেমাৰ আমি আমন্ত্ৰণ কৰোঁ। ডিব্ৰুগড়ত কেন্সাৰ হস্পিটেল উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিল যে মই এই হস্পিটেলখন উদ্বোধন কৰিছো, কিন্তু মই বিচাৰিছো ইয়াত যাতে কোনো মানুহ চিকিৎসা লবৰ বাবে নাহে, অৰ্থাৎ প্ৰত্যেকজন মানুহ যাতে নিৰোগী হৈ থাকে। মই ৰাইজক সৰু এটা আহ্বান জনাম, সকলোৱে যেন প্ৰাত ভ্ৰমণ আৰু সান্ধ্য ভ্ৰমণ, মৰ্নিং ৱাক আৰু ইভিনিং ৱাক যাতে আপোনালোকে নিশ্চিতভাৱে কৰে, কাৰণ নিৰোগী স্বাস্থ্যৰ অধিকাৰী ব্যক্তিয়েহে স্বাধীনতাৰ অমৃত কালত আমাৰ দেশখনক পৰম বৈভৱৰ উচ্চতম শিখৰলৈ লৈ যাব পাৰিব। শ্ৰদ্ধাৰ ৰাইজ, মই আপোনালোকক আৰু এটা বিশেষ কথাৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিম। যোৱা কেইটামান দিনত, বিশেষকৈ তিনিদিন আগত, মই শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ এখন ভিতৰুৱা গাঁৱলৈ গৈছিলোঁ। উদ্দেশ্য আছিল দৰঙৰ ধূলাত অঞ্জলি তিৰু নামৰ এগৰাকী বন কৰা ছোৱালীৰ হত্যা, পৰৱৰ্তী সময়ত আৰক্ষীৰ গাফিলতি, তাক তদন্ত কৰিবলৈ, সৰজমিন তদন্ত কৰিবলৈ মই ঢেকিয়াজুলিৰ গাঁৱলৈ গৈছিলোঁ। সেই গাঁৱত যোৱাৰ পিছত মই শুনিছিলোঁ যে কি ধৰণে 13 বছৰীয়া বন কৰা ছোৱালীজনীক মালিকে অত্যাচাৰ কৰিছিল, মালিক মানে যাৰ ঘৰত ছোৱালীজনীক কাম কৰিবলৈ লৈ যোৱা হৈছিল। তাই ডিঙিত আঘাতৰ চিন আছিল, চকু উখহি আছিল। পুলিচে যি তদন্ত কৰিছিল নকৰিছিল সেয়া বেলেগ কথা, কিন্তু মই অসমৰ ৰাইজক অনুৰোধ কৰিম, সেই কাম কৰিবলৈ অহা ছোৱালীজনী মোৰ ছোৱালীজনীয়ে নহয় জানো? আজি আমাৰ ৰাজ্যবাসীয়ে মনত ৰাখিব লাগিব যে কাৰোবাৰ ঘৰত যদি আমি বন কৰা ছোৱালী আনো, সেই ছোৱালীজনী সেই ল'ৰাটোৱেও মোৰ ল'ৰা আৰু ছোৱালীয়ে যি মৰম পায় ঘৰখনত, সেই মৰম আমি দিব পাৰিব লাগিব। শিশু শ্ৰমিক আমি নাৰাখো, 14 বছৰৰ ওপৰত যদি কাৰোবাক আমি ৰাখো, সেই ছোৱালীজনী সেই ল'ৰাজনী শোষণৰ বলি হ'ব নোৱাৰে, বৰঞ্চ মোৰ ল'ৰাজন মোৰ ছোৱালীজন যিখন স্কুলত পঢ়িব সেই একেখন স্কুলতে সেই বন কৰা ছোৱালী আৰু ল'ৰাজনক পঢ়াবলৈও মোৰ শক্তি আৰু সাহস থাকিব লাগিব।